মোক কলি যেন আধা টুকুৰা যাব যেন লাগি যাব দেই ভালকে ৰাখিব আহক আহক হ'ব আমি পইচা লোৱা নাই কথা নক'বা ঠিক আছে আমাক মাতিছে কাৰণে মই ওচৰলৈ আহিছোঁ যে আমাৰ পলিবৰ থানা অন্তৰ্গত যোৰহাট জিলাৰে পানীচকুৱা অঞ্চলতে কিছু মানে কি হুৰাৰ ৰমৰমীয়া ব্যৱসায় চলি আছে। তো সেইখিনি খবৰ পোৱাত আমি লগে লগে আমাৰ পলিবৰ থানা অন্তৰ্গত কেম্প আৰ আৰ এল B11NCRP কেম্প তেওঁলোকৰ লগতে আমি যুটীয়াভাৱে এটা অভিযান চলাওঁ এই হুৰাৰ বিৰুদ্ধে। আৰু অভিযান কালতে পানীচকুৱাৰ বিভিন্ন এলেকাত আমি প্ৰায় দেশীয় হুৰা 15 লিটাৰ আৰু কাণ্ট্ৰি হুৰা 15 লিটাৰ আমি পাইছোঁ। কিন্তু মানুহ আমি যোৱাৰ আগতে তেওঁলোক পলাই আন্ধাৰ হুজুগলৈ পলাই যায়, গতিকে কোনো মানুহ আমি আটক কৰিব নোৱাৰিলোঁ যদিও এই সুৰাখিনি সম্পূৰ্ণ নষ্ট কৰা হৈছে। কিমানমান টকা সুৰা এই সুৰা আপুনি গোটেইখিনি যদি আমি হিচাপ কৰোঁ প্ৰায় 8-9 হাজাৰমান টকা হ'ব।